বহুত দিনৰ পাছত ৰাতিপুৱাৰ পৰা ভিডিঅ' এটা আৰম্ভ কৰিবলৈ লৈছোঁ নাজানো আপোনালোকক কিমান দূৰলৈকে মানে ভিডিঅ'টো কণ্টিনিউ কৰিব পাৰোঁ বা দেখাব পাৰোঁ তেতিয়াহ'লে মই ৰঞ্জনা আন এটা নতুন ভিডিঅ'ৰ মাজলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু সুখলে আছে নতুন বুলি কৈছোঁ ঠিকেই কিন্তু কামখিনিতো আমাৰ সকলোৰে গৃহিণীখিনি একেটাই কাম চাফ চিকুণ কৰা বনোৱা ইত্যাদি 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 অৱশ্যে এইখিনি নকৰিলেনো কি হ'ব ঘৰ দুৱাৰ যদি চাফ চিকুণ হৈ নাথাকে মনটোওতো ভাল নালাগে আৰু সেইকাৰণে মই মোৰ ৰুমটোৰ পৰাই ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু আজি বস্তু এটা দেখাম দেই এনেধৰণৰ যে এই যে টিঙৰ বক্সটো যে এনেধৰণৰ বক্স লৈ পেলাই স্কুললৈ যোৱা আৰু কোন কোন আছে বাৰু এতিয়াও বৰ্তমানলৈকে মানে আজিকালি ল'ৰা ছোৱালীয়ে এইবোৰ নিনিয়ে আজিকালিতো একেবাৰে বস্তু ইটো সিটো কিমান কি বস্তু কিন্তু সেই মই আগৰ কথাহে কৈছোঁ দেই আৰু এইখিনি যে দেখাইছোঁ কি ধৰিব পাৰিলেনে পিন কাণফুলি সেইবোৰ সেইবোৰো এতিয়া জেগাই জেগাই মই থ'ব লাগিব আৰু এইটো বক্সৰ কথা কৈছোঁ এইটো এনেকুৱা বক্স লৈ পেলাই স্কুললৈ যোৱা কোনোবা আছে যদি কমেণ্ট কৰিবচোন ভাল লাগিব এইটো অৱশ্যে মোৰ নহয় দেই আমাৰ দুই নম্বৰগৰাকীৰ মানে আমাৰ তিনিজনী বাই ভনী আছিলে নহয় তাৰ ভিতৰত দুই মাজুগৰাকীৰ হয় আৰু তাইৰ নামটো তাত লিখিও থোৱা আছে মইহে পিছে এতিয়ালৈকে হাঁচিয়া মৰি ৰাখিছোঁ মই আকৌ পুৰণা বস্তুবোৰ হাঁচিয়া মৰি ৰাখি বৰ ভাল পাওঁ কিন্তু ডলা বগৰী হোৱাৰ পৰা মানে কিছুমান বহুত কিছুমান বস্তু যিবোৰ মানে এৰি দিব লগা হৈছে কাৰোবাক দিব লগা হৈছে কিন্তু উপায় নাই আৰু তথাপিও কেতিয়াবা বহুত মনত পৰে তাৰ ভিতৰত যেনে এটা কৈ দিছোঁ দে এখন বঠি আছিলে ফ্ৰণ্টত যে নাৰিকল ৰুকিব পাৰে সেইখন মই বঙাইগাঁৱত থাকোঁতে বাইদেউ এগৰাকীক দি থৈ আহিলোঁ বৰ মানে মনতো পৰে বেয়াও লাগে আৰু চবতকৈ বেয়া লাগে বাইদেউ এগৰাকীও হৈছে সেই ইমান মৰম মৰমত মই সেই বস্তু মোৰ মৰমৰ আছিলে আৰু ভাবিছিলোঁ তেওঁ এগৰাকী ঘৰ ধৰা মহিলা গতিকে ভালকৈ ৰাখিব কিন্তু এদিন পিছত ইয়ালৈ অহাৰ ঘূৰি অহাৰ আগে আগে সোধোতে তেওঁ ক'লে সেইখন বোলে তেওঁ হেৰাই গ'ল বহুত শুনি পেলাই মনটো বেয়া লাগিছিলে আজি আকৌ বক্সটো চাই চাই পেলাই আকৌ অতীতলৈ মানে উভতি গ'লোঁ বাৰু যি নহওক ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ গৈ গৈ এতিয়া দুপৰীয়াহে এইখিনি এইখিনি শ্বুট কৰিব পাৰিছোঁ আৰু বহুতদিনৰ পাছত মইও আকৌ এই ৰেচিপি ভিডিঅ' এই বহুত দিনৰ পাছতহে শ্বুট কৰিছোঁ দেই পূজাৰ পিছত এইটোৱে ৰেচিপি ভিডিঅ' মই বহুত দিনৰ তাৰ পাছত শ্বুট কৰা ৰেচিপি ভিডিঅ' আৰু এয়া আজি মাছৰ তৰকাৰী এখন বনাবলৈ লৈছোঁ তৰকাৰীখনো আৰু কিনো সেয়া আমাৰ ঔটেঙা দিয়ে বনাবলৈ লৈছোঁ ৰেচিপিটোনো কি আৰু ৰকেট চাইন্স যিখিনি আমাৰ আগৰ পৰা চলি অহা খাদ্য সেইখিনিয়ে অকণমান ইফাল সিফাল কৰি ঊনৈছ বিছ কৰি আমি বনাই মেলি সকলোৱে খাই আছোঁ খাই থাকোঁ আৰু এয়া মাছখিনি মই মিঠাতেল গৰম কৰি লৈ পেলাই নিমখ হালধি সানি লোৱা মাছখিনি ধুই ল'লোঁ নহয় ভাজি ললোঁ কি যে কৈছোঁ আৰু এইফালে মই ঔটেঙাখিনি আজি যিহেতু অলপ অলপ ঠাণ্ডা পৰিছে সেইকাৰণে মই ঔটেঙাখিনি আনদিনা ঔটেঙাটো তৰকাৰ বনালে মই ঔটেঙাখিনি এটা চিটি মাৰি কুকাৰতে বইল কৰি লওঁ কিন্তু এইবাৰ মই বইল কৰি লোৱা নাই কাৰণ কেলৈ বেছিকৈ যদি টেঙা হৈ যায় আকৌ খাবলৈ অসুবিধা লাগিব আৰু বিশেষকৈ আমাৰ ঘৰত সিমান টেঙা খুব অভাৰ টেঙা কোনেও নাখায় সেই গতিকে মই মানে এইবাৰ ঔটেঙাখিনি বইল কৰি লোৱা নাই এনেকৈয়ে বনাম মই আৰু মাছ ফ্ৰাই কৰি হৈ গ'ল তাতে পাঁচফোৰণ আৰু জলকীয়া দিলোঁ তাৰপাছতে এতিয়া সেই ঔটেঙাখিনি যে দেখাইছিলোঁ ঔটেঙাখিনি ইয়াতে দি দিম আৰু তাৰপাছতে মই বিলাহীও এটুকুৰা দি দিছোঁ দেই মানে কি হ'ল বিলাহীটো নিদিলেও হ'লহেঁতেন কিন্তু এফাল দেখিলোঁ বিলাহী ফ্ৰিজতে আছিলে যিমানেই ফ্ৰিজত নথক শুকাইহে যাব সেই গতিকে মই বোলো দি দিওঁ আৰু সেই ঔটেঙাৰ লগত আকৌ বিলাহীনো কিয় দিব লাগে বিলাহী ঔ টেঙা টেঙা হয়েই দেখোন সেই বুলি আকৌ ভাবিলোঁ নাভাবিব কাৰণ আজিকালি বিলাহীবোৰ দেখাতহে ডাঙৰ কামত একো নাই মানে টেঙা নহয়েই আৰু এনেকৈ মই দুই মিনিটমান ল' ফ্লেমতে দি পেলাই ভাজি ল'লোঁ আৰু তাৰপাছত সেইফালে যে আলুখিনি দেখিছে এয়া হ'ল এটা মিডিয়াম চাইজৰ আলু অলপ সৰু সৰু ছাইজত মই কাটি লৈ পেলাই হাফ বইল কৰি লৈছিলোঁ দেই আৰু এতিয়া নিমখ আৰু হালধি দি দিছোঁ আৰু তাৰপাছত এইখিনি সুন্দৰকৈ এতিয়া মিক্স কৰি ল'ম আৰু মিক্স কৰি লোৱাৰ পাছত ঢাকনখন মাৰি দুই তিনি মিনিটৰ কাৰণে একেবাৰে ল' ফ্লেমত দি অকণমান ভাজি ল'ম মানে এটা ধুনীয়া পাগ এটা আহে যেন মই অনুভৱ কৰোঁ সেইকাৰণে এনেকৈ অকণমান ভাজি লৈছোঁ আৰু এতিয়া কি হ'ব আৰু এতিয়াতো বিশেষ একো নাই জোখমতে আপোনালোকৰ নিজৰ নিজৰ কেইজনৰ কাৰণে সদস্যৰ কাৰণে বনাইছে সেই অনুপাতে পানী এড কৰি দিব মই এতিয়া চাৰিজনৰ কাৰণে বনাইছোঁ সেইমতে মই পানী এড কৰি দিলোঁ আৰু অকণমানটো উতলো আহিব উতল আহোঁতেতো আৰু অকণমান কমিব সেইবোৰ এনেকৈ জোখমাখবোৰ চাব লাগে আৰু মানে নতুন ৰান্ধনীসকলৰ কাৰণে কৈছোঁ দেই এতিয়া ঢাকনখন মাৰি তিনি চাৰি মিনিটৰ কাৰণে হাই মানে হাই ফ্লেমতে দিছোঁ মই দি পেলাই ভালকৈ উতল এটা দিছোঁ আৰু ভালকৈ উতল এটা যেতিয়া আহি যাব তাৰ পাছতে মই এতিয়া ইয়াতে এড কৰিছোঁ মাছখিনি ভাজি লোৱা মাছখিনি মাছখিনি দিও এতিয়া ঢাকনখন মাৰি আকৌ খুব বেছি এতিয়া মই উতলাই নাথাকোঁ হৈয়ে গৈছে ইতিমধ্যে এতিয়া দুই দুই মিনিটমান আকৌ এনেকৈ একদম হাই ফ্লেমত দি ভালকৈ উতল এটা আহিবলৈ দিলোঁ আৰু আমাৰ ইয়াত তৰকাৰীৰেদি কিন্তু মই আকৌ এতিয়া ইয়াত এটা বস্তু এটা দিম বস্তু এটা মানে চাউলৰ গুড়ি দেখিছেনে এই আধা চামুচ চাউলৰ গুড়ি ঠাণ্ডা পানীত দি খুব ধুনীয়াকৈ মই অকণো গোটা নথকাকৈ মিক্স কৰি লৈছিলোঁ আৰু সেইখিনি ইয়াতে এড কৰি দিছোঁ আৰু এই চাউলৰ গুড়ি যে এইটো একেবাৰে অপচনেল দেই সেইটো নিদিয়াকৈও আপোনালোকে খাব পাৰিব কিন্তু মই ঔ টেঙাৰ জোল বনালে অকণমান চাউলৰ গুৰি এনেকৈ এড কৰি দিলে ভাল পাওঁ সেই গতিকে দিলোঁ আৰু তাৰপাছত যিহেতু চাউলৰ গুৰি দিছোঁ অকণমান ভালকৈ দুই মিনিট হাই ফ্লেমতে দি উতল এটা আহিবলৈ দিম আৰু তাৰপাছতে খাব পৰা হৈ যাব আমাৰ তৰকাৰী তাৰপাছতে আকৌ ভাজি এখন বনালোঁ নহয় আজি মূলা শাকৰ ভাজি এখন বনাইছিলোঁ আৰু মূলা শাককেইডালৰ লগতে মূলা মূলাও এটা দিছিলোঁ এতিয়া বজাৰত কোমলীয়া কোমলীয়া মূলাবোৰ খুব ওলাইছে আৰু এতিয়া নতুনতে আচলতে পাচলিবোৰ খাবলৈ ভাল বেছি টেষ্ট লাগে ভাল লাগে পাচলি যেতিয়া বেছিকৈ ওলাই যায় তেতিয়া কিবা যেন টেষ্ট নাই হেৰ হেৰিয়া এনেকুৱা নিচিনা লাগে গতিকে মানে নতুনে নতুনে পাচলিবোৰ খাবলৈহে মই বেছি ভাল লাগে এতিয়া যি এই ভাজিখনৰ বিষয়েতো ক'বলগীয়া একোৱেই নাই নিমখ হালধি অকণমান দি পেলাই ধুনীয়াকৈ মিক্স কৰি দিলোঁ আৰু ল' ফ্লেমত দি পাঁচ মিনিটমান ঢাকনখন মাৰি দিয়াৰ পিছতে আমাৰ সুন্দৰ এখন ভাজি ৰেডি হৈ গ'ল আৰু এই মোৰ আজি তৰকাৰীতকৈ এই ভাজিখনেৰে ভাতকেইটা সানি সানি খাওঁতেই মানে হৈ যোৱাৰ নিচিনা পেট ভৰি যোৱাৰ নিচিনা ইমান যে সোৱাদ লাগিলে আৰু সেয়াই আৰু সকলোৱে খাই পাইছে বনায়ো পাইছে পাইছে মই আৰু অকণমান যিহেতু ভিডিঅ'টোৰ ভিডিঅ' এটা দিছোঁ আৰু সকলোখিনি কৈ যোৱাটো মোৰ কৰ্তব্য বুলি ভাবোঁ সেই গতিকে ক'লোঁ আৰু তেতিয়াহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব দেই আপোনালোকে আপোনালোকৰ যিবোৰ লাইক কমেণ্টবোৰ দিয়ে যে সেই লাইক কমেণ্টবোৰে আমাক মানে মনত যে বহুত উৎসাহ দিয়ে আৰু সেই অনুভৱখিনি আপোনালোকক যে প্ৰকাশ কৰিবলৈ মানে শব্দৰে অভাৱ হৈ যায় আৰু শেষত ধুনীয়াকৈ থালি এখন সজাই পৰাই ফটো কপি মাৰিবলৈ পালে মনটো ভাল লাগে আৰু সেইটো ফট'কপি মৰা চলেৰে আপোনালোকক দেখাবলৈও হৈ যায় আৰু মোৰ ইনষ্টাগ্ৰামৰ কাৰণে প'ষ্ট এটা দিবলৈও হৈ যায় নহয় আকৌ তাতে আকৌ আজিকালি ৰিল শ্বৰ্ট কিমান কি কি যে ওলালে দীঘলীয়া পথালি কি কি যে ভিডিঅ' বনাবলগীয়া হৈছে আমাৰ মানে ক্ৰিয়েটৰসকলৰ বহুত এখন দিগদাৰ আকৌ দেই আৰু তাৰপাছত সন্ধিয়া আকৌ বোলে মানে ৰাতি সাঁজৰ কাৰণে ডিনাৰৰ কাৰণে তাই চুৱেটাৰ ক'লে বোলে নাই আৰু মানে মই মই তাইৰ ভাষাটো কোৱা নাই মই মোৰ ভাষাৰে ক'ব বিচাৰিছোঁ মানে কিমাননো আৰু হাতা ঘূৰাই ঘূৰাই নিজে বনাই বনাব মানে খাই থাকিম আজি বাহিৰতে খাওঁগে মই প্ৰথমতে অকণমান ঠেৰ পেজ ধৰিছিলোঁ মানে মোক পতকৈ বাহিৰলৈ ওলাই যাবলৈ সিমান এটা মন নাযায় সেইটো কাৰণে আকৌ বেছিকৈ ঠেৰ পেজ ধৰি থকাওতো ভাল নহয় ন সেই গতিকে আৰু ওলাই গ'লো আৰু ওলাই গৈ এই প্ৰথম যে দেখিছে ইয়ালৈকে গ'লো বাৰু ডিগবৈত কিন্তু এইখন বন্ধ পালো নহয় এইটো এটা মজাৰ কথা তাৰপাছত গৈ পেলাই বেলেগ এখনত যেনিবা খাই বৈ মেলি গোটেইকেইটাই আহিলোঁ আৰু আৰু এটা দিন এনেকৈ পাৰ হ'ল আৰু বহু দিনৰ পাছত সুন্দৰকৈ মই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে এটা নতুন ভিডিঅ' এটা শ্বুট কৰিবলৈও শ্বুট কৰাও হৈ গ'ল সুযোগ পালোঁ আৰু লাহে লাহে এনেকৈ আগৰ দৰে কণ্টিনিউ কৰিম বুলি আশা কৰিছোঁ মানে নিজক কৈছোঁ যে আগলৈ এনেকৈ কৰি যাম বুলি তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকেতো চাইছে বুলি মইও ভাবি লৈছোঁ তেতিয়াহ'লে আকৌ লগ পাম পুনৰ এনেকৈ আন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি মাতি থাকিব টাটা বাই বাই আজিৰ কাৰণে অঁ থাকিয়ে গৈছিলে নহয় কথা এটা ক'বলৈ যদি আপোনালোকে ইউটিউবত চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত পেজ তেতিয়াহ'লে পেজটো ফ'ল' কৰি থৈ যাবলৈ নাপাহৰিব